চাওক, লোকসভা নির্বাচন সমাগত, আমার সবরে দায়িত্ব যে প্রত্যেক সমষ্টিত গৈ দলটুক শক্তিশালী করা আর অনাগত দিনত রাইজক একটা সাহসর বার্তা দিয়া যে বর্তমান বিজেপি সরকার বিভিন্ন ধন বহুবল আর প্রলোভন দি রাইজর মাজত বিভ্রান্তি সৃষ্টি করবলে চেষ্টা করিব। কিন্তু রাইজ সজাগ হব লাগিব, রাইজ সচেতন হব লাগিব, আর আমি রাইজর পৰা যথেষ্ট সঁহাৰি পাইছো। রাইজে গম পাইছে যে বর্তমান বিজেপি সরকার লাহে লাহে আজি অহংকারী রজা দরে ব্যবহার নিজকে ব্যবহার করবলে আরম্ভ করেছে। আর যদরে রামায়ণত এজন অহংকারী রজা রাবণর সর্বনাশ হল, অনাগত দিনত অসমে রাইজে এই বিজেপি অহংকারী সরকারের ব্যবহারটো ভাঙিব। চাওক, মই বিজেপি দলৰ যিখিনি পুৰণা নিষ্ঠাবান কৰ্মী আছে মই তেওঁলোকৰ প্ৰতি দুখ প্ৰকাশ কৰিছোঁ। তেওঁলোকে ভাবিছিল ইমান বছৰৰ পৰা আমি বিৰোধী দল হিচাপে আমি বিজেপিৰ হৈ আমি কাম কৰিলোঁ, এতিয়া আমাৰ চৰকাৰ আহিছে, আমি বিধায়ক হ'বলৈ সুযোগ পাম, আমি সাংসদ হ'বলৈ সুযোগ পাম, এতিয়া দেখা পাইছে কি নহয়। তেওঁলোকে সুযোগ পোৱা নাই। যিসকলে বিৰুদ্ধে ইমান বছৰৰ পৰা ৰাজনীতি কৰি আছে তেওঁলোকে জাম্প মাৰি এতিয়া গোটেই বিজেপিৰ সুবিধাবোৰ লৈছে। আৰু লাহে লাহে এনেধৰণে পুৰণা বিজেপি, বাস্তৱ বিজেপি, আচল বিজেপি নাইকিয়া হৈ গৈছে। এতিয়া আজিৰ তাৰিখতো বিজেপি নাই, আজিৰ তাৰিখত কংগ্ৰেছ বনাম কংগ্ৰেছ চলি আছে। আমি হ'লো আদৰ্শভিত্তিক কংগ্ৰেছ আৰু তেওঁলোকে হ'ল সুবিধাবাদী কংগ্ৰেছ। তো কাইলৈ গৈ যদি বিজেপি চৰকাৰ গুচি যায়, এইখিনিয়ে মানুহ যিখিনি জাম্প মাৰি বিজেপিত সোমাইছে এইখিনিয়ে প্ৰথমে বিজেপিক এৰিব। তো মইতো কিছুমান আমাৰ নবীন কংগ্ৰেছী যিসকলে বিজেপিত নবীন বিজেপি যিসকলে কংগ্ৰেছৰ পৰা এৰি বিজেপিক যোগদান কৰিছে মই তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোকে এনেধৰণৰ কথা বতৰাৰ কামৰ যোগেদি বাস্তৱ বিজেপিৰ ভেটিটো লাহে লাহে দুৰ্বল কৰি গৈ আছে। আমাৰ দলৰ নেতৃত্বই অলপ দিন পিছত বহিবই আৰু তাৰপিছত আমাৰ প্ৰাৰ্থীৰ তালিকা ওলাবই। কিন্তু প্ৰাৰ্থীৰ তালিকা মই দেখা পাইছোঁ যে যোৱা ছমাহৰ পৰা এটাই নাম চৰ্চা কৰি আছে বিজেপিয়ে, সেয়া বিজেপি নহয়, মোৰ নামটোৱে চৰ্চা কৰি আছে। এতিয়া লাহে লাহে ৰাইজো আমনি পাইছে, আপোনালোকেও আমনি পাইছে, একেখিনি প্ৰশ্ন সুধি ময়ো আমনি পাইছোঁ একেখিনি প্ৰশ্ন তাৰ উত্তৰ দি। মাত্ৰ বিজেপি শিবিৰৰ ভিতৰত এটা ভয়, এই ভয় কিয় হৈছে আমি সকলোৱে গম পাইছোঁ। কিন্তু ৰাইজে গম আশাবাদী যে আমাৰ 14টা লোকসভা সমষ্টি আসন আছে, প্ৰত্যেক সমষ্টিত ৰাইজে কংগ্ৰেছক ভোট দিবলৈ প্ৰস্তুত হৈ আছে। চাওক, আমাৰ প্ৰত্যেক লোকসভা সমষ্টিত আমাৰ ইণ্ডিয়া এলায়েন্সৰ এটা আমাৰ এটাহে লক্ষ্য যে বিজেপিক পৰাজিত কৰিব লাগে। কিন্তু আমি দেখা পাইছোঁ যে কিছুমান সমষ্টিত আছে য'ত বিজেপি লাইফলাইন হিচাপে AIUDF দলে কাম কৰি আছে। আমাৰ উদ্দেশ্যটো হ'ল যে অসমত শান্তি সম্প্ৰীতি থাকক, আমাৰ উদ্দেশ্যটো হ'ল যে হিন্দু আৰু মুছলমানৰ মাজত বন্ধুত্ব থাকক। কিন্তু বিজেপি হওক বা AIUDF হওক, তেওঁলোকে হিন্দু মুছলমানৰ মাজত শান্তি সম্প্ৰীতি নিবিচাৰে। গম পাইছে যে যদি হিন্দু মুছলমান এক হৈ যায় বিজেপি আৰু AIUDF দল একেদিন তেওঁলোকৰ মানে ৰাজনৈতিক দুৱাৰ বন্ধ হৈ যাব। তো সেইকাৰণে আমাৰ উদ্দেশ্যটো হ'ল অসমত পুনৰবাৰ শান্তি সম্প্ৰীতি ঘূৰাই অনা, আৰু তাৰ বাবে যাৰ লগত প্ৰতিদ্বন্দ্বিতা কৰিব লাগে আমি কৰিবলৈ সাজু হৈ আছোঁ। ইলেকশ্যন কমিশ্যন যদি তেওঁৰ হয় তেতিয়া বেলেগ, ইলেকশ্যন কমিশ্যন যদি ইলেকশ্যন কমিশ্যন হয় আমাৰো ইলেকশ্যন কমিশ্যন আমিও দিম। তেওঁ যিবিলাক বেয়া বেয়া কথা কয়, যিবিলাক আপোনাৰ অবাঞ্চিত কথা কয়, মুখ্যমন্ত্ৰী কাক এৰেষ্ট কৰিব লাগে আয়োজনে ক'ব লাগে, বহুত নীতিবদ্ধ বোলে মুখ্যমন্ত্ৰীজনে কয়, হোম মিনিষ্টাৰে কয় যে কাক এৰেষ্ট কৰিব লাগে। সুপ্ৰিম কোৰ্টৰ ৰায় আছে যে ইনভেষ্টিগেশ্যন অফিচাৰ যিজনে, সেইজনে যিকোনো গোচৰত কাক এৰেষ্ট কৰিব লাগে তেওঁ নিৰ্ধাৰণ কৰিব, নট ইভেন SP এণ্ড DGP। কিন্তু আমাৰ মুখ্যমন্ত্ৰীয়ে কয় অমুকক এৰেষ্ট কৰিব লাগে, অমুকক এৰেষ্ট কৰিব নালাগে, অমুকক আমি ইলেকশ্যনৰ পিছত নটিচ দিম, এইটো আইন বিৰুদ্ধ কথা। নিয়মমতে যদি নিয়মমতে চলিলেহেঁতেন, ইলেকশ্যন কমিশ্যন যদি এইখিনি কথাত সজাগ হয় তেতিয়াহ'লে তেওঁক ৱাৰ্ণিং দিব লাগে, তেওঁক নিয়মমতে মুখ্যমন্ত্ৰীৰ পৰা আঁতৰাই দিব লাগে। তাৰপিছত আকৌ তেওঁলোকৰ কথা কি ক'বলৈ আহিছে, মই নামানো। এইখিনি কমলক্ষদেৱ পুৰকাষ্ঠৰ কথা হ'বই নোৱাৰে, বেচেৰা তাক ডিঙিত টেপা দি পেলাই ৰাখিছে, এইখিনি কথা আমাৰ সেইজনৰে। মই শুনোতে 14খন কৈছে, আমাৰ সেইজনেহে কৈ আছে 14.5খন আপুনি যদি চাই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰীৰ আজিৰ পৰা 3 মাহৰ আগৰ আপুনি যদি
বাইট চাই তেতিয়া দেখিব যে আমি 14খনৰ 14খন পাম আজি যদি দুমাহৰ আগৰ চাই তেতিয়া কৈছে 13খন পাম তাৰ পিছত যদি কয় চাই তেতিয়া কৈছে 12খন পাম তাৰ পিছৰ যদি কয় যে 11.5খন পাম জি মুখ্যমন্ত্রী আমি এতিয়া ধৰি লওক এটা পদ পালে সেই পদৰ এটা মৰ্যাদা আছে জি মুখ্যমন্ত্রীয়ে 11.5 পাও বুলি কয় তেওঁৰ লগত মই মুখ্যপতি কৰাৰ মই প্ৰয়োজন আছে বুলি নাভাবো হৈছে তেনেকে মুখ্যমন্ত্রী হৈছে কিন্তু মুখ্যমন্ত্রী পদত থাকি এই ধৰণৰ কথা কোৱা এজনে মুখ্যমন্ত্রী সময়লে সবে বাচ্চা আছে জি ধৰণৰ কথা বতৰা কৈ আছে সেই কথা বতৰা বিতৰকে মই ভাবো যে মুখ্যমন্ত্রী পদটোক লঘু কৰিছে মুখ্যমন্ত্রী পদত এনেকুৱা ধৰণৰ কথা নকয় যিবিলাক কথা কয় ইউপি বিহাৰ আজি মই কৈছো অসমৰ মাজত পার্থক্য আছে অসমৰ মানুহৰ এটা স্বাভিমান আছে প্রধানমন্ত্রী ডাঙরিয়া মুখ্যমন্ত্রী ডাঙরিয়ার কথা বতরাবিলাক চালি জারি চাব কংগ্রেসের আমার কথাবিলাকৰ চালি জারি চাব যদি তেওঁ আগত কোৱা কথাবিলাকৰ বিল আছে তে গ্যারেন্টি বুলি কৈছে মোদিকা গ্যারেন্টি সেই গ্যারেন্টি চাব যে 2 কোটির গ্যারেন্টিটো হল নে নাই এইটো কি মানে ইমান আর মানুহে বুঝি নাপায় নেকি 2 কোটি কৈছে চাকরি দিম বুলি কৈছিল তার গ্যারেন্টিটো কি হল 15 লাখ টাকা ইউই আহা জায়গা বুলি কৈছিল সেই 15 লাখ টাকা আজিকালি মোবাইলত আপোনালোকে চাব মানুহবিলাকে চাই থাকে উল্টা নিজৰ জমা পইচাৰ পৰা কাটি কাটি লৈ যায়গৈ গতিকে এই কথা বতৰাবিলাক যদি আপোনাৰ স্বাভিমানী আমাৰ অসমীয়া নিশ্চয়কৈ চালি জাৰি চাব নহ'লেনো মুখ্যমন্ত্রী ডাঙৰীয়াই আজি তেওঁৰ মাত্ৰ 3টা বছৰো হোৱা নাই বোধহয় নিজৰ চৰকাৰ হোৱাৰ আহোম সম্প্ৰদায় মানুহখিনিয়ে তেওঁক কিয় বেয়া পালে এইকাৰণে বেয়া পালে যে তেওঁ সেই মানুহখিনিক চাইজেবল পপুলেশ্যনটো কাটি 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 দুটালৈ লৈ গ'ল আজি কুজাজবাংশী লোকসকলে তেওঁক বেয়া পালে চুতীয়া সম্প্ৰদায়ৰ এটা ছিট আছিল সেইটো নাইকিয়া কৰি পেলালে এই বঙালী সম্প্ৰদায়ৰ 15টা ছিট আছিল ভাষিক সংখ্যালঘু থকা আপোনাৰ বৰাকভেলী তাত 13টা কৰি পেলালে আজি আজি আমাৰ চাহ জনজাতিসকলৰ উপযুক্ত প্ৰতিনিধিত্ব নাই এই কথাবিলাক যেতিয়া তেওঁ উমান পায় মুখ্যমন্ত্রী থাকিলে বহু কথা উমান পায় ইন্টেলিজেন্সৰ ৰিপৰ্ট পায় আৰু সেইকাৰণে এতিয়া বদৰুদ্দিন আজমলৰ শৰণাপূৰ্ণ হৈছে আজিৰ তাৰিখত মই আপোনাক কৈছোঁ বদৰুদ্দিন আজমল ডাঙৰীয়াৰ বিৰুদ্ধে যিজন প্ৰাৰ্থী ইতিমধ্যে অগপয় ঘোষণা কৰিছে মুখ্যমন্ত্রী ডাঙৰীয়াই কৈছে যে তেওঁক ঘোষণা তেওঁক দিব নালাগে যিকোনো প্ৰকাৰে বধুভাইক জিকাব লাগে কাক দিব লাগে মই কম এজন দুৰ্বল প্ৰাৰ্থী দি আমাৰ ফালৰ পৰা বদৰুদ্দিন আজমলক সহায় কৰিব লাগে মানে শুনক কংগ্ৰেছৰতো আমাৰ পাপ হৈছেতো আমি আজি আমাৰ গুপ্ত হত্যাৰ তেজ লাগি থকা বহুতো আজি নাইকিয়া হৈ গ'লে নাই মানুহ হত্যাটো বৰ বেয়া বস্তু মানুহ হত্যা ওপৰলৈ বহু আপোনাৰ পাপ ক্ষমা কৰে এই হাতত যদি তেজ লাগি থাকে নহয় মানুহৰ যিমান মুছে যিমান ডাঙৰ চাবোন দি মুছে